অসমবাসীৰ সপোন, আশা আৰু আনন্দৰ নাম আছিল জুবিন গাৰ্গ। তেওঁৰ গান শুনি হাঁহি উঠিছিল শিশুৰ মুখ, তেওঁৰ সুৰত প্ৰেমে জুৰি গৈছিল অসংখ্য হৃদয়, আৰু দুখৰ বেলাতো তেওঁৰ কণ্ঠই আছিল সান্তনা। কিন্তু ভাগ্য অতি নিষ্ঠুৰ। এজন শিল্পী যিয়ে জীৱনৰ প্ৰতিটো মুহূৰ্ত গীতত অমৰ কৰিছিল, সেইজন হঠাতে নিঃশব্দে সাগৰৰ বুকুত বিলীন হ'ল। ঢেউৱে খেলি খেলি ক'লে আহা, কিন্তু সেই আহ্বানে আছিল শেষ বিদায়। পানীৰ গভীৰ অন্ধকাৰত মিচিকিয়াই গ'ল সংগীতৰ সোণালী সুৰ। এই খবৰ বজ্ৰপাতৰ দৰে পৰিল অসমবাসী লোকৰত। বিশ্বাস কৰিবলৈ টান হ'ল আমাৰ। যি গানেৰে আমাক জীৱনৰ ৰং শিকালে, যি কণ্ঠত আমাক হেঁপাহ দি তুলিছিল, সেই কণ্ঠ হঠাতে চিৰদিনৰ বাবে থমকি গ'ল। গাঁও চহৰ সকলোতে কান্দোনৰ ৰোল উঠিল। গৃহস্থৰ ঘৰ, ৰেডিঅ', টিভি